ছাত্র ছাত্রীসকল, আজি যিটো প্ৰশ্ন ডিছকাছ কৰিবলৈ লৈছোঁ তোমালোকৰ আগন্তুক পৰীক্ষাৰ বাবে, কিন্তু বহুত দৰকাৰী। আৰু এইটো 5 বা 6 নম্বৰৰ প্ৰশ্নটো আহিব পাৰে, কেতিয়াবা 2 নম্বৰৰ প্ৰশ্ন আহিব পাৰে। 2 নম্বৰ থাকিলে একেবাৰে সহজভাৱে লিখিলেই হ'ল। 5 বা 6 নম্বৰত তোমালোকে এক্সপ্লেইন কৰিব লাগিব আৰু কেনেদৰে কৰিবা মই দেখুৱাই দিছোঁ। এটা থুলমূল এভাগ তোমালোকে অলপ মডিফাই কৰি ল'বা। চাহিদা বিধিটো কি? হোৱাট ইজ দ্য ডিমাণ্ড ল? চাহিদা ৰেখা কিয় তললৈ হেলনীয়া বুজাই লিখা। 5 বা 6 নম্বৰত লিখিব লগা হোৱাৰ লগে লগে তোমালোকৰ কিছু কাম থাকিব, মই গোটেইখিনি দেখুৱাই দিছোঁ। হোৱাট ইজ ডিমাণ্ড ল, হোৱাই ডিমাণ্ড কাৰ্ভ শ্লপচ ডাউন আৰু এক্সপ্লেইন। অন্যান্য সকলোবিলাক একে থকা অৱস্থাত যেতিয়া এটা সামগ্ৰীৰ দাম বৃদ্ধি পায় চাহিদা কমিব, আৰু যেতিয়া দাম হ্ৰাস পায় তেতিয়া চাহিদা বৃদ্ধি হ'ব। এতিয়া চাবা, অন্যান্য সকলোবিলাক মানে কি? ইয়াত অন্যান্য সকলোবিলাক বুলি কওঁতে প্ৰতিকল্প দ্ৰব্যৰ দাম, উপভোক্তাৰ আয়, পচন্দ, সোৱাদ আদিক বুজাইছে। এতিয়া এইবিলাক বাৰু কি হয় চাবা। ধৰা হ'ল চাহৰ দাম টি, চাহৰ দাম বৃদ্ধি পাইছে। দাম বৃদ্ধি পালে আমি ডিমাণ্ড লওঁতে কি পালোঁ? এটা বস্তুৰ দাম বৃদ্ধি হ'লে মানুহে বস্তুটো কমকৈ কিনিব, চাহিদা কম হ'ব, ঠিক আছে, কমিব। তাৰ সলনি মানুহে কি কৰিব? নিশ্চয় কফি খাবলৈ আৰম্ভ কৰিব, কাৰণ চাহ আৰু কফি প্ৰতিকল্প হয়, এটা নহ'লে আনটো খালেও হৈ যায়। কিন্তু কফিৰো যদি দাম বৃদ্ধি পায় তেন্তে কি কৰিব মানুহে? চাহ বা কফি এটা খাব লাগিব, গতিকে মানুহে কফিৰ যদি আৰু দাম বৃদ্ধি পায় নিশ্চয়কৈ দাম বাঢ়িলেও চাহ খাবই। গতিকে কি কাৰণত দাম বঢ়াৰ লগে লগে চাহ একে সমান খাবলগীয়া হ'ল? কিন্তু ডিমাণ্ড লোৱা মতেতো কমিব লাগিছিল চাহৰ পৰিমাণ, কাৰণ এই কফিৰ দাম বৃদ্ধি মানে প্ৰতিকল্প দ্ৰব্যৰ দাম বৃদ্ধি পোৱাৰ লগে লগে ইয়াত ইফেক্ট পৰিলে, ইয়াত প্ৰভাৱ পৰিল। সেইবাবে প্ৰতিকল্প দ্ৰব্যৰ দাম, উপভোক্তাজনৰ আয়, দাম বাঢ়িলে বস্তুৰ ডিমাণ্ড কমে, কিন্তু মানুহজনৰ যদি ইনকামো বঢ়াই দিয়া হয় তেন্তে মানুহে বস্তু নকমায়, সমানে কিনিব, হয়তো আৰু বেছিহে কিনিব। গতিকে এইবিলাক সেইকাৰণে একে থাকে বুলি ধৰি লোৱা হয়। এতিয়া আমি এইখিনি এক্সপ্লেইন কৰিব লাগিব, তাৰ বাবে মই এই টেবুলখন বনাইছোঁ, তোমালোকে বনাই ল'ব পাৰিবা। ইয়াত মই কি লিখিছোঁ? দাম প্ৰতিটো গোটৰ দাম, তাৰমানে ব্ৰেকেটত দিবা, আৰু চাহিদা প্ৰতি ইয়াত গোট হিচাপে। যেতিয়া এটা বস্তুৰ দাম 5 টকা আছিল, প্ৰতিটো গোটত 10টা গোট মানুহে কিনিছিল। দাম বৃদ্ধি পালে মানুহে কমকৈ কিনিছে, আৰু দাম বৃদ্ধি পাইছে আৰু কমকৈ কিনিছে, আৰু দাম বৃদ্ধি পালে আৰু কমকৈ, মানে এই টেবুলখন তোমালোকে এনেদৰে বনাই ল'বা। আৰু এই টেবুলখন আমি ইয়াত উপস্থাপন কৰিব লাগিব। 5 টকা দৰত 10টা গোট কিনিছিল, ইফালে থাকিব দৰ, প্ৰাইচ, ইফালে থাকিব কোৱান্টিটি বা সামগ্ৰীৰ পৰিমাণ বা চাহিদা। 5 টকা দৰত 10টা বস্তু কিনে, মানে 5ৰ চিধাকৈ গৈ 10ৰ ওপৰত আমি এটা ডট দিলোঁ, ঠিক আছে। ঠিক তেনেদৰে 10 টকাত 8টা বস্তু কিনিব, 10 টকাত কেইটা কিনিব? 8টা। 10ৰ পোনকৈ আমি 8ৰ ওপৰত এটা ডট দিলোঁ। 15 টকাত 7টা বস্তু কিনিব, 15 টকাত 7টা, আৰু এইফালে দাম 15। এনেদৰে আমি গোটেই ডটকেইটা দিলোঁ, আৰু ডটকেইটাৰ নাম দিব পৰা, এইটো এ, এইটো বি আৰু এইটো চি। আৰু ইয়াতেও দি দিবা এ, বি, চি, এইবিলাক বিন্দুৱে বুজাইছে। আৰু এই ৰেখা বিন্দুকেইটা আমি যেতিয়া সংযোগ কৰিম, আমি ডিমাণ্ড বা চাহিদা ৰেখাডাল পালোঁ। এতিয়া চাহিদা ৰেখাডাল হেলনীয়া হৈ গ'ল, এতিয়া তাৰ কাৰণটো কি বুজি পালা? এই চাহিদা বৃদ্ধিৰ বাবেই এইটো নহ'ল জানো, মানে বস্তু এটাৰ যেতিয়া দাম বৃদ্ধি পায় চাহিদা কমি যায়, আৰু দাম কমিলে চাহিদা বৃদ্ধি পায়, সেইবাবে চাহিদা ৰেখাডাল তলৰ ফালে হেলনীয়া। আৰু এইখিনি এইদৰে তোমালোকে লিখি দেখাব লাগিব। মই অকণমান দেখুৱাইছোঁ, ওপৰৰ তালিকাত দেখুওৱা হৈছে যে যেতিয়া সামগ্ৰীবিধৰ দাম 5 টকা প্ৰতিটো গোটত, তেতিয়া মুঠ চাহিদা হৈছে 10টা গোট। তাৰপাছত লিখিবা, মই গোটেইখিনি আৰু লিখা নাই, যে যেতিয়া সামগ্ৰীবিধৰ দাম 10 টকালৈ বৃদ্ধি পালে তেতিয়া সামগ্ৰীবিধৰ চাহিদা 8টালৈকে হ্ৰাস পালে। আৰু এইদৰে যেতিয়া চাহিদা ক্ৰমান বস্তু সামগ্ৰীবিধৰ দাম 15-20 এনেদৰে বাঢ়ি গৈ থাকিল, সামগ্ৰীবিধৰ চাহিদাও কমি গৈ থাকিল। কিমান কিমান হৈছে তোমালোকে কেইটামান দেখুৱাই দিলা, দি উঠি সুন্দৰভাৱে এইটো যদি উপস্থাপন কৰি দিয়া, যিখিনি নম্বৰ দিয়া থাকে গোটেইখিনি নম্বৰ পাবলৈ তোমালোকে সক্ষম হ'ব পাৰিবা।